আনে গুরুত্বপূর্ণ খবরের হইতে টাইম এটর স্টুডিওত মই জারা মরিয়নিত দেখিবলৈ পোৱা গৈছে পৌরসভাৰ কাণ্ডক লৈ এক উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছে দীপাবলীত ব্যৱহাৰ কৰা কলগছ পেলাবলৈ গৈছিল পথাৰত আৰু তাকে লৈ আবদ্ধ হৈ আবদ্ধ কৰিলে একাংশ মহিলাই পৌরসভাৰ বাহন আৰু এক উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হল জনাছে মুহূৰ্তৰে গুৰুত্বপূৰ্ণ খবৰ টাইম এটৰ দৰ্শকসকল পৌরসভাৰ কাণ্ডক লৈ উত্তপ্ত পৰিস্থিতি দেখিবলৈ পোৱা গৈছে মরিয়নিত মরিয়নিত মহিলাই আবদ্ধ কৰিলে পৌরসভাৰ তিনিখনকৈ বাহন দীপাবলীত ব্যৱহাৰ কৰা কলগছ মৰিয়নি পথাৰত পেলোৱাক লৈ এই উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হল যোৰহাট নগৰত দীপাবলীত ব্যৱহাৰ কৰা কলগছ পেলোৱাক লৈ উত্তাল হৈ পৰিল পৰিস্থিতি স্থানীয় লোকে ব্যক্তিৰ অনুমতি নোলোৱাকৈ স্থানীয় কোনো ব্যক্তিৰ অনুমতি নোলোৱাকৈ পেলাবলৈ আহিছিল হেনো কলগছ কলগছ পেলাবলৈ অহা তিনিখনকৈ পৌৰসভাৰ বাহন আবদ্ধ কৰি ৰাখিলে একাংশ মহিলাই আৰক্ষী আৰু দণ্ডাধীশ উপস্থিত হৈ নিয়ন্ত্ৰণ কৰিবলগীয়া হ'ল পৰিস্থিতি জনাছে মুহূৰ্তৰে গুৰুত্বপূৰ্ণ খবৰ আৰু এক দৃশ্যাংক আহি পৰিছেহি আমাৰ হাতত মৰিয়নিত এক উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হোৱা পৰিলক্ষিত হৈছে পৌৰসভাৰ এক কাণ্ডই এনে পৰিস্থিতিৰ সৃষ্টি কৰিলে এনেদৰে পথাৰত পেলাবলৈ আহিছিল দীপাৱলীত ব্যৱহাৰ কৰা কলগছ আৰু তাকে লৈ এক উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছে মৰিয়নিত একাংশ মহিলাই আবদ্ধ কৰি ৰাখিলে পৌৰসভাৰ তিনিখনকৈ বাহন স্থানীয় কোনো লোকৰ এনে কোনো ধৰণৰ অনুমতি গ্ৰহণ নকৰাকৈ এনেদৰে পেলাবলৈ আহিছে কছ আৰু তাকে লৈ উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হ'ল মৰিয়নিত কোনোবা দুজনমান ফয়েষ্ট মানুহ আহিলে বোলে আহি হাতী খাদ্য দি থৈ গ'ল তিনিখন গাড়ীয়ে তিনিখন গাড়ী আমাৰ ৰাইজে জব্দ কৰিছে মানে পচা পচি বস্তু আনি টাউনৰ পৰা আনি আমাৰ মানে আৱৰ্জনাখিনি আনি গাঁৱত পেলালে সেইখিনিকে আহি মহিলাসকলে গাড়ীখিনিক জব্দ কৰিলে জব্দ কৰাৰ লগালগ মানে পুলিচ বিষয়াও আহি পালেহি অলপ দেৰি পিছতে অহাৰ পিছত হ'ল কি মানি ললো কিবা বেয়া ব্যৱহাৰ কৰিছিলো বা নাই কোৱা সেইটো পিছৰ কথা মই কিন্তু কৰা নাই শব্দখিনি মহিলাক কিয় ক'ব লাগে অশ্লীল ভাষাটো কিয় ক'ব লাগে সেই কথাটো লৈ অকমান কাৰণকে কোৱাৰ লগে লগে মোক ইয়াত ধৰিছিল তুমি বোলে অথনিৰ পৰা বোলে এই বোলে বেছি কৈ আছিল আৰে ৰাইজ হৈ মাত মাতিবই লাগিব আজি ৰাইজে আজি কি ভুগিছোঁ কেনেকৈ কি হৈছে সেই কথাটোৰ ওপৰত যদি মাত নেমানো তেতিয়াহ'লে কি হ'ব মাত মানিলে কি তেওঁ কি ইয়াত মানে দম দি পিনি তেওঁক ৰাইজক কি বস কৰিবলৈ আহিছিলে নেকি তেওঁ কি ভয় পঠিয়াইছিলে নেকি আমাক দমন নীতি কৰিবলৈ পঠিয়াইছিলে নেকি তেওঁ ইমানলৈকে কৈছে যে ৰাইজৰ ওপৰত কিন্তু তেওঁ কেছ দিছে আমাৰ সমস্যাটো হৈছে হাতীৰ সমস্যা আমাৰ ইয়াত 15 চনৰ পৰা আমাক হাতীয়ে বহুত উপদ্ৰৱ কৰি আছে আমি কোনো খেতি মাটি কৰিব পৰা নাই যিখিনি খেতি আমি কৰোঁ সেইখিনি আমাৰ হাতীয়ে প্ৰত্যেক বছৰে লোকচান কৰে আমি কেইবাবাৰো আমি চৰকাৰক জনাইছোঁ ফৰেষ্ট ডিপাৰ্টমেণ্টক জনাইছোঁ তেওঁলোকে কোনো ব্যৱস্থা আজিলৈকে নল'লে বছৰে বছৰে আমি একেটা সমস্যাই ভুগি আছোঁ এইবাৰো আমি তেনেকৈ ফৰেষ্টক জনাইছোঁ ফৰেষ্টৰ মানুহ আহিছে মই নাই অহা বুলিও একেবাৰে নকওঁ দুদিন নে তিনিদিন আহিছে তেওঁলোকৰ একেবাৰে ৰিটায়াৰ হ'বলৈ দুমাহ তিনিমাহ থকা তেনেকৈ ফৰেষ্টৰ মানুহ আহিছে বয়সস্থ আৰু সেইকেইজন হৈছে একদম মদাহি তেওঁলোকে হয় কাপোৰৰ কাৰণে তেওঁলোকৰ পেচাব গৈ থাকে মদৰ কোবত তেওঁলোকে কি হাতী খেদিব খোজেই দিব নোৱাৰে আৰু আজি এটা সমস্যা হ'ল কি পৌরসভায় ইয়াত মানে হেৰি দেৱালীত জ্বলোৱা কলগছ আনি ইয়াত পেলাইছেহি এইটোতো কোনো ডাষ্টবিন নহয় বা আমি ইয়াত হাতী গেজিং খেলিবলৈ অহা নাই যে ইয়াত কোনোবাই কলগছ পেলাই দিব হাতীয়ে খাব আমি হাতী ৰাখিম ইয়াত আমি সেইখিনিকে আজি আমাৰ মহিলাসকলে ইয়াত ধৰিলে ইয়াৰ পৰা কলগছ উঠাই নিবলৈ সেইকাৰণে তিতাপৰ থানা আৰু মৰিয়নি থানা পুলিচ আহিলে আহি পেলাই পুলিচ আহি কি হৈছে গোটেই মহিলাখিনিক বেয়া ব্যৱহাৰ কৰিছে অশালীন ব্যৱহাৰ কৰিছে বেয়া বেয়া শব্দ কৈছে তেতিয়া এজন মানুহে ন গোটেইখিনি মহিলাক কৈছোঁ এজন পুলিচ বিষয়াক তেওঁ হৈছে নৱশইকীয়া তিতাপৰ থানাৰ নৱশইকীয়া তেওঁ এজন মানুহে ধৰিলে তেওঁক ডিঙিটো ধৰিছে তাৰপিছত মই আহোঁতে দেখিছোঁ তেওঁ ভিডিঅ' কৰিবলৈ লোৱা মোবাইলবোৰ দলিয়াইছে কোনোবাই ভিডিঅ' কৈছে সেই মোবাইল দলিয়াই দিছে সেইখিনিকে ক'লত আমাৰ মহিলাসকল অকণমান হেৰি হৈছোঁ তাৰপিছতে সেই মেজিষ্ট্ৰেটো আহিছে তেওঁলোকেও কোনো সেই তেওঁক হেৰি কৰাতকৈ আমাক সান্তনা দিছে আমি হুলস্থুল কৰিব নালাগে তেওঁৰ দুখটো কোনেও স্বীকাৰ কৰি লোৱা নাই আৰু এতিয়া টোপনি ক্ষতি কৰি আছোঁ আমাৰ অৱস্থাটো কি হৈছে তাৰপিছতে কথাটো কি হাতী প্ৰথম আহিছে এই বছৰটোত প্ৰথম আহিছে ছেপ্টেম্বৰ মাহত হাতী দুদিন আহিছে তাৰপিছতে ইলেকশ্যনৰ কাৰণে নিৰ্বাচনী প্ৰচাৰ চলাবলৈ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা আহিছে হিমন্ত বিশ্ব শৰ্মা আহোঁতে গোটেই ফৰেষ্ট ডিপাৰ্টমেণ্টৰ মানুহ তিতাবৰ থানা পুলিচ মৰিয়নি থানাৰ পুলিচ CRPF BSF সকলোখিনি মানুহে হাতীখিনি গিবনৰ পৰা এফালে পাৰ হ'ব নোৱাৰাকৈ ঘেৰাও দিছে কিন্তু যাহা নিৰ্বাচনী প্ৰচাৰ শেষ হৈ গ'ল
ফৰেষ্ট ডিপাৰ্টমেণ্টৰ মানুহ গম হে খবৰ নাই পুলিচ ডিপাৰ্টমেণ্টৰ খবৰ পরিস্থিতির সৃষ্টি হওয়া পরিলক্ষিত হয়েছে। দীপাবলীত ব্যবহার করা কলগছ পেলাবলে গৈছে স্থানীয় লোকর অনুমতি গ্রহণ নকরাক এনেদরে পৌরসভায় পেলাবলে গৈছিলে কলগছ আর তার পাছতেই প্রশ্ন করাত স্থানীয় লোকে প্রশ্ন করাত অশালীন ব্যবহার করে পৌরসভায় আর তার পাছতে এনে উত্তপ্ত পরিস্থিতির সৃষ্টি হওয়া পরিলক্ষিত হল মরিয়নীত।